সকলোকে স্বাগতম জনাই মই আজি ফুলৰ আন এটি ভিডিঅ' লৈ আহিছোঁ। কালি আপোনালোকক কৈছিলোঁ মই ফুলি থকা ফুলখিনি দেখুৱাম বুলি। মোৰ আজিৰ বাগিচাত ফুলি থকা ফুলখিনি এইখিনি সদ্যহতে পানী দি শেষ কৰি মই আপোনালোকৰ সন্মুখলৈ ফুলখিনি লৈ আহিছোঁ। এইখিনি উইণ্টাৰ ফ্লাৱাৰ ডেন্থাছবিলাক ফুলি আছে, এইখিনি পিটুনিয়া ফুলি আছে আৰু ৰমক জমককৈ ফুলি থকা ফুলখিনিয়ে মন মুহি পেলাইছে। পুৱাতেই কৰ্তব্যস্থলীলৈ যাবৰ সময়ত ফুলখিনি দেখি আজি দুকপিমান মাৰি ল'লোঁ আৰু আপোনালোকৰ সন্মুখত সেইখিনিকে লৈ আহিছোঁ। আপোনালোকে কেনে পায় মন্তব্যত নজনোৱাকৈ নাথাকিব কিন্তু দেই। মই এনেকৈয়ে সদায় ফুলখিনি পানী দিয়াৰ অন্তত যিবিলাক ফুল মৰহি গৈছে, যিবোৰ গুটি হৈ গৈছে সেইবোৰ আমি এটা এটাকৈ ছিঙি দিওঁ। প্ৰতিজোপা ৰাতিপুৱাতে প্ৰতিজোপা ফুলত থকা এই মৰহি যোৱা ফুলবোৰ সেইবোৰ দেখিছেনে? এইটো ছিঙি লৈ এইটো চাওক, এইখিনি আমি এনেকৈ গোটাই ছিঙি পেলাই দিওঁ আৰু তেনেকৈয়ে আমি ফুলবোৰ তেতিয়া ফুল গছজোপাত বেছিকৈ ফুলিব আৰু সকলোফালে জাক জমকতাৰে ব্লুমিং ফ্লাৱাৰখিনি তেতিয়াহে দেখিবলৈ পাব। গম পাইছেনে? ৰং বিৰঙৰ পিটুনিয়াখিনি প্ৰতিজোপা ফুলতে আচলতে কি হ'ল, যেতিয়া ফুলজোপাত গুটি ধৰে গছজোপাই গুটিখিনিক ইণ্টাৰেষ্ট দিয়াৰ লগে লগে ফ্লাৱাৰবোৰলৈ ইণ্টাৰেষ্টটো কমি যায় আৰু তেতিয়া নতুনকৈ ফুলিবলৈ পাহৰি যায়। পুৰণা গুটিখিনিক লৈহে বেছিকৈ গছজোপাই গুৰুত্ব দিয়ে। গতিকে আপোনাৰ ফুলখিনিক ইম্পৰ্টেঞ্চ পাবলৈ হ'লে আপুনি সেই যিবিলাক ফুল মৰি গৈছে বা মৰহি গৈছে সেই ফুলবিলাক আমি ছিঙি দিবই লাগিব। কেনেকুৱা পাইছে আপোনালোকে ভিডিঅ'টো জনাব মোক পিছত। মই আপোনালোকৰ পৰা কমেণ্ট লাইক আশা কৰিছোঁ আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ মই পুনৰবাৰ আপোনালোকক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ অনুৰোধ জনালোঁ। বৰ বেছি টাব নাই, কেইটামান টাবৰ সৈতে প্ৰায় 30টামান টাবত পিটুনিয়া এনেকৈ দিছোঁ আৰু আটাইখিনি ফুল এতিয়া ফুলি আছে। মই প্ৰতিটো জোপা টাবকে আপোনালোকৰ ওচৰলৈ অলপ অলপকৈ মই লৈ আহিছোঁ। আপোনালোকে মন্তব্য আগবঢ়ালে মই কৃতাৰ্থ হ'ম। কাইলৈ মই পুনৰ আপোনালোকৰ ওচৰলৈ লৈ আহিম মোৰ বাগিচাৰ আটাইখিনি ফুল। উইণ্টাৰ গাৰ্ডেনিং কেনেকুৱা হয় প্ৰতিজোপা ফুল মই আপোনালোকক লৈ আনিম। উইণ্টাৰৰ ফুলবিলাক আজি সদ্যহতে মই পিটুনিয়াখিনিহে আনিছোঁ। আপোনালোকে সেইখিনি পাবলৈ হ'লে কাইলৈ দিনটোলৈ আপোনালোকে ৰ'ব লাগিব। কাইলৈ মই বাকী আটাইখিনি ফুল আপোনালোকৰ সন্মুখলৈ লৈ আনিম। সদ্যহতে পিটুনিয়াখিনি এনেকৈ ফুলি আছে আৰু তাকে দেখি মোৰ দেউতাকে ভিডিঅ' বনাই থকা দেখি ছোৱালীজনীয়েও ভিডিঅ' বনাই নহয়। আপোনালোকে চাব, অলপ পিছতে মই গাঁঠি দিম ছোৱালীজনীয়ে কেনেকৈ ভিডিঅ' বনাইছিলে ইউটিউবত দিবলৈ। গতিকে আপোনালোকে সেইখিনি চাই কেনে পালে মন্তব্য নকৰাকৈ নাথাকিব কিন্তু দেই। ইয়াতে দুই এটা ফুল দেখিছে বা উইণ্টাৰৰ। কাইলৈ কিন্তু মই আটাইখিনি সাঙুৰি ভিডিঅ'টো আপোনালোকক আগবঢ়াম উইণ্টাৰৰ ফুলবিলাক লৈ। সদ্যহতে আপোনালোকে এনেকুৱা ধৰণৰ পিটুনিয়াৰ যতনবিলাকৰতো বিষয়টো মই আগতে ক'লোৱেই। যদিহে আপোনালোকে ভালদৰে যতন লয়, মোক চাওক, মই প্ৰথমতেই আগতে কৈছিলোঁ আপোনালোকক টাবত প্ৰতিটো টাবত এজোপা ক'ৰবাত দুজোপাকৈ দিয়া আছে আৰু দুজোপা ফুলেই ইমানখিনি ফুল হৈছে চাওকচোন। ইয়াত দুজোপা দিয়া আছিলে, এইটো এটা কালাৰৰ আৰু এই দুটা কালাৰৰ, ইমানখিনি ফুল চাওকচোন। সেই বহুতে কয় আগটো ছিঙি দিব নালাগে, কিন্তু মই আগটো ছিঙি দিছিলোঁ প্ৰথম পুলিতেই, সেইকাৰণে জোপোহা হৈ গ'ল। যদিহে মই আগটো ছিঙি নিদিয়া হ'লে এই লেংলেঙীয়াকৈ ওখ হৈ গ'ল হ'লে, নহয় জানো? গতিকে সেইখিনি আপুনি আপোনাৰ ফুলজোপা আপোনাৰ টাবটো জোপোহা কৰি ৰাখিবলৈ হ'লে আপুনি প্ৰথমতেই আগবিলাক ছিঙি দিবই লাগিব। এইবিলাক আপোনালোকে দেখিছে ফুলটো ফুলি আছে আৰু এই কাষতে এইখিনি ফুলিটো ছিঙি দিছোঁ চাওক, এইকেইটাই মৰহি গৈছে নহয়। এইবিলাক ছিঙি দিব লাগিব, তেতিয়া নহ'লে এই মৰহি গুটি হ'বলৈ ধৰিব আৰু গুটি হোৱাৰ লগে লগে ই বাকী ফুলবিলাকে ফুলিবলৈ পাহৰি থাকিব। গছজোপাই গুটিটোকে ইম্পৰ্টেঞ্চ দিব। গতিকে মই
ইমানখিনিয়ে ক'লোঁ আপোনালোকক পৰৱৰ্তী ভিডিঅ'টো চাই যাবলৈ অনুৰোধ জনালোঁ পখিলাই ফুলৰে মৌচুহী খাই নাচি নাচি পখিলাই তুৰণিলৈ গুচি যায় হাঁহি হাঁহি বেদনা দিয়ে হিয়া উজাৰি আকৌ নাহে জানানে বাৰে বাৰে উভতি তেনেকৈ আঁতৰি গলা তুমি গুচি নাচনি কৰি থৈ মোক পঘৰি কিলৈ নৰি তুমহনি কৰি থৈ মোক পঘৰি কিলৈ নৰি তুমহনি লাহি লাহি পাখিবোৰ হাতেৰে ঐ নচুবা অন্তৰৰে মৰমবোৰ অন্তৰতে ৰাখিবা ছোৱালীজনীয়ে ভিডিঅ' বনাইছে কেনে পালে আপোনালোকে কমেণ্টত জনাব দেই আজি আনিটি চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমাৰ আনিটি ভিডিঅ' আজি আমি দেখাম এইজোপা ফুল চাওক ইমান ধুনীয়া এয়া এয়া পাত ওলাইছে বিশেষ ইমানো ফুল নাই আৰু বাহিৰলৈ যাওঁ এইবোৰ ফুল দেখাবলৈ কালি পাহৰি থাকিছিলোঁ এয়া এইজোপা চাওক মোৰ এইয়াপা চবতছে বেছি ফুল লাগে সেই টেবুলত থকাজোপা দেখিছে ন সেইজোপা আৰু এইজোপা দেখিলে আজি আমাৰ এই ভিডিঅ'টোৰ এবাৰ বলকচোন তলত চাওঁগৈ কি আছে ইমান ৰ'দ পৰিছে এইবোৰ চাওক এইবাৰ লাহে এয়া ওপৰত অলপমান থৈ দিছে এয়া ফুলিছে ইমানো ফুলা নাই ইয়াত ফুলত টাব আনি থৈ দিছে এয়া এইটো ফুটাই থৈ দিছে ইয়াতে ফুল ল'ব ন ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব দেই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু পিছৰ ভিডিঅ'খিনি আগৰ ভিডিঅ'খিনি পাবলৈ আকৌ বেল আইকন দবাই দিব লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব
পৰি তোমালৈ কান্দনো মই সঘনাই বহু মৰম দিছিলো তোমাক হিয়া উজাৰি মোৰে জীৱন বন্ধুৱাই কেলৈ গ'লা আঁতৰি বুজি নুবুজিলা অলপ নিদিলা সঁহাৰি কেলৈ নৰি তুমহনি কৰিলা মোক ঘৰি কেলৈ নৰি তুমহনি কৰিলা মোক ঘৰি ভাল লাগে যেন সঁচাকৈ গোলাপৰে বাগিচা তাৰ ধুনীয়া পাহিবোৰ সঁচাকৈ মোহনীয়া যাকে তাকে মৰমি সোমাবলৈ নিদিবা নুফুলোতেই কলিবোৰ মৰহাই নেপেলাবা যেতিয়া ফুৰিব ধুনীয়া কলিবোৰ মোলৈ যায় এবাৰ মনত পেলাবা এবাৰ মনত পেলাবা এবাৰ মনত পেলাবা এবাৰ মনত পেলাবা ফুল পৰি পখিলাই ফুলৰে মৌচুমী খাই নাচি নাচি পখিলাই দূৰণিলৈ গুচি যায় হাঁহি হাঁহি বেদনা দিয়ে হিয়া উজাৰি আকৌ নাহে জানানে বাৰে বাৰে উভতি তেনেকৈ আঁতৰি গ'লা তুমি গুচি নাচনি কৰি থৈ মোক উভৰি কেলৈ নৰি তুমহনি